আপোনালোকে নিশ্চয় শাহৰুখ খানৰ ডংকি ছবিখন ইতিমধ্যে উপভোগ কৰিছে চাইজ এই ডংকি ছবিখনত এক বাৰ্তা দিয়া হৈছে এই ছবিখনৰ এই বাৰ্তাটো দিয়া হৈছে যে ডংকি ছবিখনৰ প্ৰকৃততে মূল কথাটো হৈছে অবৈধভাৱে বিদেশত প্ৰৱেশ কৰা যেটো প্ৰক্ৰিয়া যাক প্ৰকৃততে কোৱা হয় ডংকি প্ৰসেস কিয় কোৱা হয় ডংকি প্ৰসেস এইভাবে কোৱা হয় কাৰণ জাপ মাৰি যাব লগা হোৱাৰ বাবে ইয়াক ডংকি প্ৰসেস বুলি কোৱা হয় এই ডংকি প্ৰসেস কি প্ৰকৃততে এই ছবিখনে এক অৰ্থ বহন কৰিছে এক বাৰ্তা দিবলৈ চেষ্টা কৰিছে কাৰণ দেখিবলৈ পোৱা গৈছে যোৱা 5টা বছৰৰ যদি আমি হিচাপ চাওঁ প্ৰায় 2 লাখৰো অধিক লোক এনে ধৰণে ডংকি প্ৰসেসৰ জৰিয়তে ডংকি ৰুটেৰে অবৈধভাৱে বিদেশলৈ গৈছে ইউকে লৈ গৈছে বা বিভিন্ন ঠাইত কানাডাৰ বিশেষভাৱে প্ৰৱেশ কৰিছে এই ডংকি প্ৰসেসৰে প্ৰৱেশ কৰে বা এই ডংকি প্ৰসেস কিহৰ বাবে ডংকি প্ৰসেসত প্ৰৱেশ কৰিবলগীয়া হয় কাৰণ তেওঁলোকে হয়তো ভিসা লবনৱাৰে বা ভিসা লোৱাৰ ক্ষেত্ৰত কোনো কোম্পানীয়ে তেওঁলোকক সহায় আগবঢ়োৱাৰ হলনি তেওঁলোকক অন্য এটা বাট দেখুৱাবলৈ চেষ্টা কৰে অৰ্থাৎ আপোনাক হয়তো ক'ব পাৰে যে আপুনি এই প্ৰক্ৰিয়াৰে যোৱাতকৈ আপুনি যদি ৬০-৭০ লাখ টকা খৰচ কৰে তেতিয়া হলে আপোনাক আমি এনে ধৰণে সমু পথেৰে বিদেশলৈ লৈ যাব পাৰিম ইউকে হওক বা কানাডা হওক তেনে ধৰণে এটা সমু পথেৰে আমি আপোনালোকক লৈ যাব পাৰিম গতিকে ইমানখিনি প্ৰক্ৰিয়া আপুনি নকৰিলেও হ'ব আপোনাক ভিসাৰ প্ৰয়োজন নহ'ব পাৰে গতিকে এনেকুৱা কিছুমান কোম্পানী আছে যি অবৈধভাৱে এনেকৈ প্ৰৱেশ কৰাত সহায় কৰি আহিছে কেইটামান ঘটনাৰ কথা যদি আমি কওঁ যে বিগত সময়ছোৱাত আপোনালোকে নিশ্চয় আপোনালোকৰ সকলোৰে মনত থাকিব যে এটা পৰিয়াল আছিল জগদীশ গতিকে সেই পৰিয়ালটোৱে কেনে ধৰণে গুজৰাটৰ সেই পৰিয়ালটোৱে কেনে ধৰণে নিজৰ জীৱন নিৰ্বাহ কৰি আছিল মাহে ১০-৯ হাজাৰ টকা তেওঁলোকে লাভ কৰিছিল তেওঁলোকৰ সপোন আছিল যে আৰু বিশেষকৈ ইয়াত যেহেতু সমস্যাৰ সৃষ্টি হৈছিল তেওঁলোকে ভাবিছিল যে আমি বিদেশত গৈ কিবা এটা কৰিব পাৰিম গতিকে সেই কথা ভাবি তেওঁলোকে এটা তেনেকুৱা ধৰণৰ কোম্পানীৰ সৈতে যোগাযোগ কৰিলে আৰু সাধাৰণতে তেওঁলোকক গাইড কৰা বহু লোক থাকে গতিকে তেওঁলোকৰ সৈতে যোগাযোগ কৰিলে যোগাযোগ কৰাৰ পিছত তেওঁলোকে এটা তেওঁলোকক ক'লে যে আপোনালোকে ৬০,000 টকা আপোনালোকে বা ৬৫,000 টকা আপোনালোকে যোগাৰ কৰক বাকিখিনি আমি সাম তেওঁলোকে নিজৰ খেতি বাতি মাটি সকলো বিক্ৰী কৰি বহু সপোন দেখি এই চাৰিজনীয়া পৰিয়ালটোৱে ৬৫ লাখ টকা যোগাৰ কৰিলে পত্নীৰ সপোন আছিল যে বিদেশলৈ গৈ তেওঁ এখন সেলুন খুলিব গতিকে তাত তেওঁলোকে থাকিব এনে ধৰণে তেওঁলোকে ৬৫ লাখ টকা যোগাৰ কৰিলে এতিয়া সেই কোম্পানীৰ কাম কি হয় সেই কোম্পানীৰ কাম হৈছে যে বৰ্ডাৰলৈকে আপোনালোকক থৈ আহিব টৰন্টৰ ফ্লাইটত উঠাৰ পিছত বৰ্ডাৰলৈকে আপোনালোকক থব এতিয়া তাৰ পৰা আপোনালোকে হয় নদী পথেৰে যাব লাগিব খুচকাৰি পাৰ হ'ব লাগিব পাৰে ট্ৰাক থাকিব পাৰে তাত সৰুখুৰা বাহন থাকিব পাৰে সেই সমূহেদি আপোনালোকে লাহে লাহে এই ডংকি প্ৰসেসৰে সেই ঠাইলৈ যত আপোনালোকে যাব বিচাৰিছে সেই কানাডা হওক বা ইউকে হওক বিদেশৰ যিকোনো ঠাইলৈ আপোনালোকে সেই প্ৰসেসৰে যাব পাৰিব এই পৰিয়ালটো ঠিকই গৈছিল কিন্তু এই পৰিয়ালটোৱে আদবাততে মৃত্যু খাবতি ল'লে কাৰণ তেওঁলোকে জনা নাছিলে যে তেওঁলোকে যিটো বৰ্ডাৰত গৈ উপস্থিত হৈছে য'ৰ পৰা তেওঁলোকে যাত্ৰা নিজৰ নিজাববীয়াকৈ যাত্ৰা আৰম্ভ কৰিছে তাত -35 ডিগ্ৰী চেলচিয়াছ চলি আছে অত্যন্ত হিম চেঁচা পৰিৱেশৰ মাজত তেওঁলোকে তাত সাৰ্ভাইভ কৰিব নোৱাৰিলে আৰু তেওঁলোকে মৃত্যু খাবতি ল'লে অতি দুখজনক এই খবৰ আহি পৰিছে কিন্তু এতিয়ালৈকে যদি চোৱা যায় যে কিছুদিনৰ পূৰ্বে আমেৰিকাটো দেখিবলৈ পোৱা গৈছিল এখন ট্ৰাকত 45টা মৃতদেহ পোৱা গৈছিল কিয় পোৱা গৈছিল কাৰণ সেই ট্ৰাকখনেৰে তেওঁলোকে অবৈধভাৱে প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল এটা কথা হৈছে এই ডংকি প্ৰসেস যি সকলোকে ডংকি প্ৰসেসৰে কৰিছে তাৰ ভিতৰত বেছিভাগ অসফলে হৈছে গুজৰাটৰ ৰাজধানী গান্ধীনগৰৰ ডিংগুচা নামৰ এখন ঠাই আছে এই গান্ধীনগৰৰ পৰা 13 কিলোমিটাৰ মান দূৰত আছে তাত 3000টা পৰিয়ালে বাস কৰে কিন্তু তাৎপৰ্যপূৰ্ণ কথা হৈছে এই গাঁওখনত এতিয়া তাত মানুহ নাই মানুহ এইভাবে নাই প্ৰায় 1800টা পৰিয়ালে ইতিমধ্যে তেওঁলোকে নিজৰ গাঁও এৰি থৈ গৈছে ডিংচুকৰ এটা সাংঘাতিক ধৰণৰ তেওঁলোকৰ মাজত এটা চিন্তা ধাৰণা আছে যে কাৰোবাৰ ঘৰৰ কোনোবা এজন ল'ৰা যদি আমেৰিকালৈ গৈছে তেতিয়াহলে আন ঘৰৰ লোকৰো কোনোবা এজন ল'ৰা বা ছোৱালী আমেৰিকা যাবই লাগিব অৰ্থাৎ তেওঁলোকৰ মন মগজুত এনেকুৱা ধৰণে বস্তুটো খুপনি পুতি লৈছে যে তেওঁলোকে তেওঁলোকৰ ঠাইত থাকি একো কৰিব নোৱাৰে গতিকে ইঞ্জিনিয়াৰ হ'বলৈ বা তেওঁলোকে ভালকৈ পঢ়া শুনা কৰিবলৈ বা সংস্থাপিত হ'বৰ বাবে তেওঁলোক বিদেশ যাবই লাগিব হিয়া হয়তো ইউএস হ'ব পাৰে কানাডা হ'ব পাৰে বা য'তেই নহওক তেওঁলোকে মুঠৰ ওপৰত বাহিৰলৈ যাবই লাগিব তেনেকুৱা ধৰণৰ এটা ধাৰণা আছে এই গাঁওখনৰ লোকসকলৰ আৰু এতিয়ালৈকে তেওঁলোকে সেই শিক্ষা দীক্ষাৰ বাবে হওক বা অন্যান্য কাৰণতে হওক নিজৰ মাটি বাৰী খেতি পথাৰ সকলো বিক্ৰী কৰি এই ডংকি পথেৰে এই ডংকি প্ৰসেসৰ জৰিয়তে তেওঁলোকে বিদেশলৈ গৈছে তাৰ ভিতৰত তেওঁলোকে বহু আত্মীয় হেৰুৱাইছে কিন্তু এই প্ৰচেছ তেওঁলোকে ৰৈ যোৱা নাই তেওঁলোকে গৈয়ে আছে ইয়াৰ অন্যতম কাৰণ হ'ব পাৰে নিবনুৱা সমস্যা কাৰণ তেওঁলোকে নিজৰ গাঁওখনত থাকি তেনেকুৱা ধৰণে সংস্থাপন হ'ব পৰাকৈ বা তেওঁলোকে নিজকে সংস্থাপিত কৰিব পৰাকৈ বা আৰ্থিক যি ধৰণে স্বাৱলম্বিতা বা স্বাৱলম্বী হ'ব লাগিছিল তেনেকুৱা ধৰণে তেওঁলোকে পৰা নাই আৰু সেইবাবে তেওঁলোকে ভাবিছে যে কানাডাত গ'লে অন্ততঃ তেওঁলোকে খুব সহজভাৱে নিজৰ জীৱন নিৰ্বাহ কৰিব পাৰিব আৰু সেইবাবে তেওঁলোকে ডংকি প্ৰসেস লৈছে আৰু এই গাঁওখনৰ সেই যিটো প্ৰতিযোগিতা আছে সেই প্ৰতিযোগিতাটো এনেকুৱা ধৰণৰ যে যদিহে কাৰোবাৰ ঘৰৰ কোনোবা এজন যুৱক বাহিৰলৈ গৈছে বাকি এজন যাবই লাগিব আৰু সেই প্ৰতিযোগিতাত নামি তেওঁলোকে ডংকি প্ৰসেস ব্যৱহাৰ কৰিছে ইয়া হৈছে গুজৰাটৰ এখন গাঁৱৰ কথা কলো আৰু বেছিভাগ যদি সোৱা যায় কেৱল গুজৰাট বুলি নহয় পাঞ্জাৱৰ ভাৰতৰ পাঞ্জাৱ আৰু গুজৰাটৰ বেছি সংখ্যক যুৱকে বা পৰিয়ালে বিচাৰে তেওঁলোকে বাহিৰত সংস্থাপিত হবৰ বাবে তেওঁলোকে বাহিৰলৈ যাব বিচাৰে বিদেশলৈ যাব বিচাৰে আৰু বিশেষকৈ কানাডা তেওঁলোকৰ বাবে বিৰাট এটা লক্ষ্য হৈ পৰাৰ আনকি এই কানাডা বা ইউকে কিছু পোস্টাৰিং এই গাঁওখনত দেখিবলৈ পোৱা যায় বিভিন্ন ঠাইত সহজতে ভিজা লাভ সহজতে আপুনি কানাডা প্ৰৱেশ কৰিব পাৰিব সহজতে আপুনি তাত প্ৰশিক্ষণ ল'ব পাৰিব সহজ হৈ পৰিব আপোনাৰ বাবে জীৱন সহজ হৈ পৰিব আপোনাৰ ভৱিষ্যত আপুনি তাতে শিক্ষা দীক্ষা ল'ব পাৰিব আপুনি তাত ইঞ্জিনিয়াৰ হ'ব পাৰিব কম খৰচত গতিকে এই যে বিজ্ঞাপন এই বিজ্ঞাপনৰ ফলক তাত আৰি দিয়া থাকে এটা চক্ৰ থাকে এই চক্ৰটোৱে তেওঁলোকক কেনে ধৰণে লুভনীয় কিছু প্ৰস্তাৱ দিয়ে আৰু সেই প্ৰস্তাৱৰ প্ৰতি আকৰ্ষিত হৈ এনেকৈ ডংকি প্ৰচেছৰে ইমান কষ্ট কৰি তেওঁলোকে এটা সাধাৰণ হৰল যেটো প্ৰসেস সেই প্ৰসেসৰে নগৈ তেওঁলোকে তেওঁলোকৰ সকলোখিনি বিক্ৰী কৰি এটা এমাউন্ট তেওঁলোকে গুটায় আৰু হেমতে ডংকি প্ৰসেছৰ জৰিয়তে তেওঁলোকে বিদেশলৈ যায় কেনেকৈ যায় আমি কৈছোৱে যে প্ৰথম অৱস্থাত কথাটো হৈছে যে তেওঁলোকে আগবাঢ়ে তেওঁলোকক এটা কোম্পানী বা জুনে তেওঁলোকৰ সৈতে যোগাযোগ কৰে তেওঁলোকক এটা বৰ্ডাৰলৈকে সীমালৈকে তেওঁলোকক থৈ আহে আৰু তাৰ পিছত তেওঁলোকে নদী পথেৰে পাৰ হয় ট্ৰাকেৰে পাৰ হয় বিভিন্ন ধৰণৰ উপায় অৱলম্বন কৰে আৰ তাতো কিছু দালাল চক্ৰ থাকে নথকা নহয় আৰু সেই অনুপাতে যেটা তেওঁলোক আগবাঢ়ে তেওঁলোকে নাজানে যে তাত বতৰ কেনেকুৱা হ'ব পাৰে আৰু এই ক্ষেত্ৰত সাধাৰণতে যিসকলে এজেণ্ট থাকে এই এজেণ্ট বা দালালৰ কথা আমি কৈছে তেওঁলোকে সাধাৰণতে লক্ষ্য কৰি লয় সেই সকল যুৱকক যি উচ্চাকাংক্ষা থাকে যাৰ তেওঁলোকে ডলাৰত ইনকাম কৰিব বিচাৰে তেওঁলোকে 12 পাস কৰে আৰু পাস কৰাৰ পিছতে তেওঁলোকে ডলাৰত তেওঁলোকে ইনকাম কৰিব বিচাৰে খুব কম সময়তে তেওঁলোকে ধনী হ'ব বিচাৰে আৰু তেওঁলোককে লক্ষ্য কৰি লয় এই এজেণ্টসকলে তেওঁলোকক কেনেকৈ সহায় কৰে এটা আমি আকৌ এবাৰ ক'ব বিচাৰিছো ডংকি প্ৰসেস কি এই এজেন্টৰ সম্পূৰ্ণৰূপে একটা নেক্সাস থাকে এটা জাল তেওঁলোকে পেলাই লয় আৰু সেইভাবে তেওঁলোকে সেই প্ৰসেছৰ জৰিয়তে এই যিসকলকে বিদেশলৈ যাব বিচাৰে তেওঁলোকক তেনে ধৰণে সেই প্ৰক্ৰিয়াৰে সেই স্থানত তেওঁলোকে উপস্থিত কৰায় কিন্তু এয়া সম্পূৰ্ণৰূপে অবৈধ আৰু যেতিয়া এখন অন্য ঠাইত অন্য দেশত যেতিয়া সেইগৰাকী যুৱক বা সেই পৰিয়ালটো তাত যেতিয়া উপস্থিত হয় প্ৰথমতে তেওঁলোকক আৰ্মি কেম্পত হৰণ লয় আৰু তাৰ পিছতে আৰ্মিসকলে তেওঁলোকৰ ওপৰত এই যুৱকসকলৰ ওপৰত কোৰ্ট কেছ কৰে ইয়াৰ পিছত এই যুৱকসকলে বন্ধ ভৰিব লগা হয় তাৰ পিছত তেওঁলোকক কাম কৰিবৰ বাবে এৰি দিয়া হয় আৰু সময়ে সময়ে তেওঁলোকে তাত যিসকল স্থানীয় আৰক্ষী আছে তাত এবাৰ উপস্থিত হ'ব লাগে আজি কিছু বছৰ পূৰ্বলৈকে এই বন্ধ আছিলে 50 লাখ টকা আৰু এই বন্ধ 1 লাখৰ পৰা 10 লাখ টকা পৰ্যন্ত আছে আৰু এনে ধৰণে তেওঁলোকে যেতিয়া কোনো এখন ঠাইলৈ যাব বিচাৰে তেনে ধৰণে সেই ঠাইত তেওঁলোকক এই এজেণ্টসকলে এই দালালসকলে সেই ঠাইলৈ তেওঁলোকক উপস্থিত হ'ব পৰাকৈ সেইখিনি ব্যৱস্থা কৰি দিয়ে এতিয়া কথা হৈছে এই যেটো প্ৰসেস তেওঁলোকে যদি ভাবি লওক উদাহৰণস্বৰূপে কানাডা যাব বিচাৰিছে কানাডালৈকে তেওঁলোকক পঠিয়াই দিয়াৰলৈকে সেই দায়িত্বখিনি এজেণ্টে লয় ললেও তেওঁলোকক সেই প্ৰসেছটোহে দেখুৱাই দিয়ে কিন্তু সীমাৰ পাছত তেওঁলোকে আৰু কাম নকৰে সেই প্ৰসেছ মতে যেতিয়া গৈ সেইখন দেশত গৈ তেওঁলোক উপস্থিত হ'ব উপস্থিত হোৱাৰ পিছত তেওঁলোকে নিজাকৈ সেই আৰ্মি কেম্পৰ সৈতে যেহেতু যোগাযোগ থাকে এজেণ্টসকলৰ গতিকে সেই উপস্থিত হোৱাৰ পিছত বন্ধ দিয়া হয় বা আৰ্মি কেম্পত থাকে আৰ্মি কেম্পত থকাৰ পিছত তেওঁলোকৰ ওপৰত কেছ কৰা হয় এটা বেলেগ প্ৰক্ৰিয়া কিন্তু এই যাত্ৰা পথটো হৈছে ডংকি পথ ডংকি প্ৰসেছ যিটোৱে অবৈধভাৱে তেওঁলোকে বিদেশত প্ৰৱেশ কৰিব পাৰে আৰু যাৰ বাবে এই এজেণ্টসকল সক্ৰিয় হৈ থাকে এতিয়া কথা হৈছে বিদেশ যাব বিচাৰিলে বা যদি বিদেশত গৈ কিবা এটা কৰিব বিচাৰে তেতিয়াহলে এই ডংকি প্ৰসেছে অবৈধ যেটো ব্যৱস্থা আছে যেটো অবৈধ প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াটো গ্ৰহণ কৰিব নালাগে এই অবৈধ প্ৰক্ৰিয়া গ্ৰহণ কৰিলে যথেষ্ট কষ্ট হ'ব আৰু আমি কৈছোৱে যে উদাহৰণ বহুত আছে তাত মৃত্যু মুখত পৰা উদাহৰণ বহুত আছে গতিকে যথেষ্ট কষ্ট আছে যথেষ্ট কষ্টৰ মূৰকত গৈ সেই ঠাইত তেওঁলোক উপস্থিত হ'ব গৈ পাৰে গতিকে সেই কষ্টখিনি সেই অবৈধ ৰূপটোৰে তেওঁলোকে পুনে যোৱাটো উচিত সেয়াই আসলতে এই ছবিখনৰ জৰিয়তে এটা বাৰ্তা দিব বিচাৰিছিল যে কিমান সমস্যাৰ সৃষ্টি হ'ব পাৰে কিমান কি হ'ব পাৰে এতিয়ালৈকে আমি কৈছো যে যোৱা 5টা বছৰত 2 লাখৰো অধিক লোক এতিয়ালৈকে ডংকি প্ৰসেছৰে যাত্ৰা কৰিছে আৰু তাৰ ভিতৰত বহুতৰে খবৰ আহিছে যে বিভিন্ন কাৰণত তেওঁলোক মৃত্যুমুখত পৰিছে এয়াই হৈছে ডংকি প্ৰসেছ